নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাই আছে তাজিবুৰ টেকনলজি ইউটিউব চেনেল এই মুহূৰ্তত আপোনালোকে এটা বিগ ব্ৰেকিং নিউজ এটা দিব আহিছিল ৰাজ্যত পুনৰ ভূমিকম্পৰ জোকাৰণি ৰাজ্যত ইটোৰ পিছত সিটোৰকৈ ভূমিকম্পৰ জোকাৰণি মৰিগাঁও কলিয়াবৰ তামুলপুৰ সকলোতে ভূমিকম্পৰ জোকাৰণি পশ্চিম কাৰ্বি আংলঙতো কম্পন অনুভূত হৈছে পুনৰ ৰাজ্যত অনুভূত হয় ভূমিকম্পৰ জোকাৰণি পুৱা 8:33 ভূমিকম্পৰ জোকাৰণি ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল শোণিতপুৰ জিলা ৰিক্টাৰ স্কেলত ভূমিকম্প প্ৰাবল্য 3.9 বুলি জানিব পৰা গৈছে ৰাজ্যৰ ভিন্ন ভিন্ন প্ৰান্তত ভূমিকম্প জোকাৰণি দলগাঁও তেজপুৰ তামুলপুৰ ঢেকিয়াজুলিত ভূমিকম্প জোকাৰণি বিহালীতো অনুভূত হৈছে কম্পন গুৰেশ্বৰ দবকাতো ভূমিকম্পৰ জোকাৰণি 16 কিলোমিটাৰ গভীৰতাত ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি জানিব পৰা গৈছে এফালে ভূমিকম্প আনফালে ধুমুহা জুনেত বিধ্বংসী ধুমুহা কেইবাঠাইতো চিঙিল বিদ্যুৎ তাঁৰ উভালি পৰিল খুটা প্ৰকাণ্ড গছ পৰি তছনছ হ'ল বহু পৰিয়ালৰ ঘৰ-দুৱাৰ জুনাই মহকুমাত প্ৰচণ্ড ধুমুহা বতাহে বৰষুণৰ বিভিন্ন অঞ্চলত চলালে তাণ্ডৱ আছামবিত অহা এজাক ধুমুহাই জুনাই জনজীৱন আজি মুহূৰ্তত স্তব্ধ কৰি পেলাই লকডাউন চলি থকাৰ বাবেই দুৰ্ঘটনা আদি সংঘটিত নহ'লে হঠাতে বৰষুণৰ লগতে প্ৰচণ্ড ধুমুহাৰ ফলত জুনাই বহু ঠাইত বিস্তৰ ক্ষতিগ্ৰস্ত তীব্ৰ বেগেৰে বৰষুণৰ লগতে বলা বতাহজাকৰ ফলত বিভিন্ন স্থানত গছ-গছনি ভঙাৰ উপৰি অস্থায়ী চালিৰ লগতে বাট-পথৰ দাঁতিৰ হোৰ্ডিং চাইন বোৰ্ড আদি উৰুৱাই নিয়ে প্ৰায় 15 মিনিটৰ সময়ত অব্যাহত থাকে এই ধুমুহাৰ দিনৰ প্ৰায় 11 মান বজাত অহা বৰষুণ আৰু প্ৰচণ্ড জোৰেৰে বলা বতাহ ধুমুহাই জুনাইৰ ৰাজচক্ৰ আগাম দুলুং লেচাং দুলুং তৰাজান উদয়পুৰ লাচিত নগৰ আদি অঞ্চলত গছ-গছনিৰ লগতে কিছু সংখ্যক ঘৰ-দুৱাৰো ভাঙি পৰে বিশেষকৈ জুনাই গালি অঞ্চলত স্কুল ঘৰ ভাঙি ধুমুহাত অতি ক্ষতিগ্ৰস্ত হয় জুনাই মহকুমাত কেইবাঠাইত বিদ্যুৎৰ তাঁৰ ছিঙি যোৱাৰ ফলত বিদ্যুৎ সেৱা ব্যাহত হৈ পৰে অৱশ্যে কোনো লোকৰ হতাহতি হোৱাৰ খবৰ পোৱা নাই যদিও জুনাই উচ্চতৰ মাধ্যমিক বিদ্যালয় বাউণ্ডাৰী ৱালৰ লগতে প্ৰকাণ্ড গছজোপা বিদ্যুৎৰ লাইনত পৰি যোৱাৰ ফলত খুটা উভালি পৰাত বিশেষকৈ তেলাম আৰু বাহিৰ জুনাই অঞ্চলটোত বিশেষ বিদ্যুৎ সেৱা ব্যাহত হৈ থাকিব জুনাই মহকুমা বিদ্যুৎ বিভাগে জানিব দিছে সুখবৰ চলিত বৰ্ষতে দেশত উপলব্ধ হ'ব এইসমূহ কোভিড ভেকচিন জানো হওক ভেকচিনসমূহৰ বিষয়ে দেশত বৰ্তমান 3টাকৈ কোভিড ভেকচিন উপলব্ধ হৈছে শুকুৰবাৰে ৰাছিয়াত উৎপাদন কৰা স্পুটনিক VA উপলব্ধ হ'ল ভাৰতত কিন্তু বাকীবিলাক ভেকচিনৰ খবৰ কি বৃহস্পতিবাৰে কেন্দ্ৰই কৈছিল যে চলিত বৰ্ষৰ আগষ্টৰ পৰা ডিচেম্বৰৰ ভিতৰত সকলো মিলি মুঠ 8টাকৈ ভেকচিন পোৱা যাব দেশত অতি কমে 200 কোটি ভেকচিন আহিব ভাৰতলৈ সেইসমূহ উপলব্ধ হ'ল দেশবাসীয়ে মনৰ পচন্দ অনুযায়ী বাছি ল'ব পাৰিব কোভিডৰ ভেকচিন ইতিমধ্যে শুকুৰবাৰে 3টা ভেকচিন দেশত উপলব্ধ থকাৰ কথা স্বাস্থ্য মন্ত্ৰালয়ে নিশ্চিত কৰিছে অহা সপ্তাহৰ পৰা ৰাছিয়াত উৎপাদন স্পুটনিক ভাৰতৰ বজাৰত পাব আৰু কেন্দ্ৰ জনাইছে বাকীবিলাক ভেকচিনৰ ক্ষেত্ৰত অন্যতম হৈছে ছাৰাম ইনষ্টিটিউটৰ নোভাকমক্স পুনৰ এই ইনষ্টিটিউটে উৎপাদন কৰিবলগা ভেকচিনৰ ভাৰতে লাভ কৰিব 20 কোটি এই ভেকচিনৰ কাৰ্যকৰীতা 94.4% বৰ্তমানলৈকে জানিব পৰা মতে চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহত এই ভেকচিন উপলব্ধ হ'ব ডিচেম্বৰৰ ভিতৰতে ভাৰতত বায়োটেকে প্ৰস্তুত কৰিবলগা নেজেল ভেকচিনো পোৱা যাব বুলি কেন্দ্ৰীয় মন্ত্ৰালয়ে জনাইছে আপোনাতে খবৰ ওলাইছে প্ৰথম খবৰটো হৈছে ৰাজ্যত আজিও অব্যাহত কোভিডৰ সংহাৰ বিগত 24 ঘণ্টাত প্ৰাণ হেৰুৱালে 76 জনে শুকুৰবাৰে অসমত 4,870 জন লোক কৰোনা ভাইৰাছত আক্ৰান্ত হয় দিনটোত 44,057 জন লোকৰ কোভিড পৰীক্ষা কৰা হৈছিল আক্ৰান্তৰ হাৰ হৈছে 9.26% বিগত 24 ঘণ্টাত ৰাজ্যখনত 76 জনৰ লোকৰ মৃত্যু হয় সম্প্ৰতি ৰাজ্যৰ সুস্থতাৰ হাৰ হৈছে 85.80% আজিৰ দিনটোত সৰ্বাধিক 1,107 জন কামৰূপ মহানগৰ জিলাত আক্ৰান্ত হয় প্ৰতিদিনে গুৱাহাটীত 20,000 কোভিড টেষ্ট কৰা হ'ব 50 ব্যক্তিৰ কোভিড হ'লে হাস্পতালত ভৰ্তি হ'ব লাগিব সংবাদ মেলত ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে GMCHত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সংবাদ মেলত কেইবাটাও গুৰুত্বপূৰ্ণ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদ মেলত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে প্ৰতিদিনে গুৱাহাটীত 20,000 লোকৰ কোভিড টেষ্ট কৰা হ'ব যোৱা সপ্তাহৰ তুলনাত এই সপ্তাহত কোভিড টেষ্ট কৰি বৃদ্ধি কৰা হৈছে আমাৰ হাতত পৰ্যাপ্ত পৰিমাণে ৰেমডেছিভিৰ আছে কাইলৈৰ পৰা গুৱাহাটীত 14 MT অক্সিজেন উৎপাদন বাঢ়িব GMCHৰ কাৰ পাৰ্কিং 200 ICU বিচনাৰ কাম কৰি থকা হৈছে আৰু যিমান সোনকালে পৰা যায় ইয়াক মুকলি কৰা হ'ব বৰ্তমানলৈ ৰাজ্যখনত 27,56,490 জন লোকক কোভিড ভেকচিন দিয়া হৈছে আজি আমাৰ হাতত 3,70,000 ভেকচিন মজুত আছে আনহাতে চাহ বাগিচাৰ বাবে শনিবাৰে নতুন SOP প্ৰকাশ কৰা হ'ব 17 মে'ৰ পৰা 50 ব্যক্তিৰ কোভিড হ'লে হাস্পতাল ভৰ্তি হ'ব লাগিব কিয়নো শেহতীয়াকৈ কেইটামান দিনলৈ লক্ষ্য কৰিলে দেখা যায় যে 50 লোকৰ মৃত্যু সংখ্যা বাঢ়িছে সম্প্ৰতি GMCHৰ 7খন ICU বিচনা খালী আছে যদিও দুদিনৰ ভিতৰত 28খন ICU বিচনা ইয়াত বাঢ়িব আনহাতে DRDOক 19 কোটি টকা দিয়া হৈছে হাস্পতাল নিৰ্মাণৰ বাবে য'ত 300খন বিচনা থাকিব আৰু ইয়াৰে 200খন অক্সিজেন বিচনা হ'ব আৰু 100খন ICU বিচনা হ'ব
লকডাউন সন্দৰ্ভত এই পৰ্যন্ত কোনো চিন্তাৰ চৰ্চা কৰা নাই বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। কিন্তু গুৱাহাটী, ডিব্ৰুগড়, তিনিচুকীয়া আদি ঠাইত আক্ৰান্ত সংখ্যা বৃদ্ধি হ'লে পৰিৱেশ উন্নত নহ'লে নতুন নীতি নিৰ্দেশনাৰ বিষয়ে চিন্তাৰ চৰ্চা কৰা হ'ব বুলি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জানিবলৈ দিয়ে। ইপিনে হোজাইত প্ৰচণ্ড ধুমুহা 40টাকৈ অধিক বাসগৃহ তছনছ কৰিলে ধুমুহাই। হোজাই জিলাত পুনৰ আজি বিয়লি 2 বজাত অহা প্ৰবল ধুমুহাত বিস্তৰ ক্ষতিসাধন হয়। জিলাখনৰ বিভিন্ন প্ৰান্তত ধুমুহাত বিধ্বস্ত হয় প্ৰায় 40টাকৈ অধিক বাসগৃহ। হোজাইৰ নীলবাগান, ইছলামনগৰ, তাৰকাটা, জয়ন্তীয়া বস্তি, চিংগিৰপাৰ, ডবকা আদি অঞ্চলত ধুমুহাই বিস্তৰ ক্ষতিসাধন কৰে। ধুমুহাই উৰুৱাই নিলে প্ৰায় 30টা ঘৰৰ টিনপাত, সা সামগ্ৰী আদি। ধুমুহাত বাগৰি পৰে প্ৰায় 10টাকৈ বাসগৃহ। তাৰকাটাৰ আব্দুল কুদ্দুছ, ৰকিব আলী, চাহাবুদ্দিন, মইনুদ্দিন বাসগৃহৰ টিনপাত উৰুৱাই নিয়ে ধুমুহাই। চিংগিৰপাৰা নৱজ্যোতি একাডেমী টিনপাত উৰুৱাই নিয়ে ধুমুহাই। তাৰকাটা গাঁৱতে মইনুদ্দিন, বিলাল উদ্দিন, ইদ্ৰিছ আলী বাসগৃহটো উৰুৱাই নি বহু দূৰত পেলাই ধুমুহাই। আনহাতে তাৰকাটাৰ সুলভ মূল্যৰ দোকানী চাহাবুদ্দিন বাসগৃহ ধুমুহাই উৰুৱাই নিয়াত কেইবা কুইণ্টেল সুলভ মূল্যৰ চাউল নষ্ট হোৱা পৰিলক্ষিত হৈছে। ইফালে জয়ন্তীয়া বস্তিৰ আব্দুল কালামৰ ঘৰৰ টিনপাত উৰুৱাই নি প্ৰায় 150 ফুট দূৰত পেলোৱাৰ লগতে ধুমুহাত বিস্তৰ ক্ষতিসাধন হয় সমগ্ৰ বাসগৃহটো। জয়ন্তীয়া বস্তি আৰু তাৰকাটা গাঁৱৰ আনোৱাৰ হুছেইন, ফাৰুক আহমেদ, জেছিমুদ্দিন, ছাইদুৰ ৰহমান, আলিমুদ্দিন আৰু জমিৰুদ্দিন বাসগৃহ ধুমুহাত বিধ্বস্ত ক্ষতিসাধন হয়। ৰাজ্যত ঘোষণা হ'ব নেকি লকডাউন, কি ইংগিত দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে? লকডাউনৰ সম্ভাৱনা গোটেই অসমতো নাই, কিন্তু ডিব্ৰুগড়, গুৱাহাটী, তিনিচুকীয়াত অহা 7 দিনৰ ভিতৰত উন্নত নহয় তেতিয়া এতিয়াতকৈও বেছি কঠোৰ নিৰ্দেশনাৰ কথা চিন্তা কৰিব লাগিব GMCHত উল্লেখ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পূৰ্বৰ তুলনাত এইবাৰ কভিডৰ ঘাতক ক্ষমতা বেছি বুলি তেওঁ উল্লেখ কৰে। ডাবল মিউটেণ্ট ভাইৰাছটোৰ মানুহক মৃত্যুমুখত পেলোৱাৰ ক্ষমতা বেছি বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। ইপিনে চাহ বাগিচাৰ ক্ষেত্ৰত নতুন নিৰ্দেশনা কাইলৈ প্ৰকাশ পাব বুলি উল্লেখ কৰি তেওঁ লগতে কয় যে কিয়নো 13 মে'ৰ পৰা কাৰ্যকৰী হোৱা নিৰ্দেশনাত চাহ বাগান সন্দৰ্ভত কোনো কথা উল্লেখ কৰা হোৱা নাছিল, যাৰ সুবিধা বুজি বহু বাগানৰ মালিকে এই ভয়ংকৰ পৰিস্থিতিৰ মাজতে সন্ধিয়ালৈ কাম কৰোৱাইছিল শ্ৰমিকক। উল্লেখযোগ্য যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ অচ্যুত বৈশ্য, NHMৰ পৰিচালন সঞ্চালক লক্ষ্মণন এছ, NHMৰ কাৰ্যবাহী সঞ্চালক মনোজ চৌধুৰী সহ অন্য কেইবাজনৰো উপস্থিতিত এই বৈঠক অনুষ্ঠিত হয়। এই বৈঠকৰ অন্তত সংবাদ মাধ্যমক সম্বোধন কৰি মুখ্যমন্ত্ৰীয়ে কয় যে কণ্টেইনমেণ্ট জোনৰ ভিতৰত থকা দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোকক 2000 টকা খাদ্য সামগ্ৰীৰ যোগান ধৰা হ'ব। লগতে কভিড আক্ৰান্ত হোৱা 50 ঊৰ্ধ্বৰ ব্যক্তি 17 মে'ৰ পৰা হাস্পতালত থকাটো বাধ্যতামূলক হ'ব। লগতে 17 মে'ৰ পৰা গুৱাহাটীত প্ৰতিদিনে 20,000 টেষ্ট কৰোৱা হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। GMCHৰ কাৰ পাৰ্কিঙত 200টা ICU নিৰ্মাণ কাম চলি আছে থকা বুলি কয় তেওঁ। ইপিনে অসমত বৰ্তমানো বহু পৰিমাণে অক্সিজেন মজুত থকা বুলি তেওঁ দাবী কৰে। ইয়াৰ বাহিৰে প্ৰতিদিনে অসমক 25 মেট্ৰিক টনকৈ অক্সিজেন কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰি আহিছে বুলি তেওঁ উল্লেখ কৰে। কাইলৈ পুনৰ প্ৰকাশ পাব নতুন নিৰ্দেশনা, কিন্তু অসমত লকডাউনৰ সম্ভাৱনা নাই। কাইলৈ পুনৰ প্ৰকাশ পাব নতুন নিৰ্দেশনা, কিন্তু অসমত লকডাউনৰ সম্ভাৱনা নাই, এই কথা সদৰি কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আজি হোৱা এক বৈঠকত এই গুৰুত্বপূৰ্ণ কথা সদৰি কৰিছে। গুৱাহাটী মেডিকেল কলেজ হাস্পতালত কভিডৰ সংক্ৰমণ ৰোধৰ বাবে স্বাস্থ্য বিভাগৰ বিষয়াসকলৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয়। তাতেই প্ৰকাশ কৰে বহু কথা। নতুন নিৰ্দেশনা সন্দৰ্ভত কয় যে এই নতুন নিৰ্দেশনা কেৱল চাহ বাগানৰ বাবেহে, কিয়নো কালি 13 মে'ৰ পৰা কাৰ্যকৰী হোৱাকৈ নিৰ্দেশনাত চাহ বাগান সন্দৰ্ভত কোনো কথা উল্লেখ কৰা হোৱা নাছিল, যাৰ সুবিধা বুজি বহু বাগানৰ মালিকে এই ভয়ংকৰ পৰিস্থিতিৰ মাজতে সন্ধিয়ালৈ কাম কৰোৱাইছিল শ্ৰমিকক। ইপিনে জোনাইটো বিধ্বংসী ধুমুহাত কেইবা ঠাইতো চিঙিল বিদ্যুৎ এটাৰ উভালি পৰিল খুঁটা, প্ৰকাণ্ড গছ পৰি তছনছ হ'ল বহু পৰিয়ালৰ ঘৰ দুৱাৰ। জোনাই মহকুমাত প্ৰচণ্ড ধুমুহা বতাহ বৰষুণে বিভিন্ন অঞ্চলত চলালে তাণ্ডৱ। আচম্বিত থকা অহা এজাক ধুমুহাই জোনাইৰ জনজীৱন আজি মুহূৰ্ততে স্তব্ধ কৰি পেলায়। লকডাউন চলি থকাৰ মাজতে দুৰ্ঘটনা আদি সংঘটিত নহ'লে হঠাতে বৰষুণৰ লগতে প্ৰচণ্ড ধুমুহাৰ ফলত জোনাই বহু ঠাইত বিস্তৰ ক্ষতিগ্ৰস্ত হয়। তীব্ৰ বেগেৰে বৰষুণৰ লগতে বলা বতাহজাকৰ ফলত বিভিন্ন স্থানত গছ-গছনি ভঙাৰ উপৰিও অস্থায়ী চালিৰ লগতে বাটপথৰ দাঁতিৰ হৰ্ডিং, ছাইন বোৰ্ড আদি উৰুৱাই নিয়ে। প্ৰায় 15 মিনিটৰ সময় অব্যাহত থাকে এই ধুমুহাৰ। দিনৰ প্ৰায় 11 বজাত অহা বৰষুণ আৰু প্ৰচণ্ড জোৰেৰে বলা বতাহ বিধ্বংসী ধুমুহাই জোনাই ৰাজহ চক্ৰৰ আগাম দলং, লিচাং দলং, তৰাজান, উদয়পুৰ, লাচিত নগৰ আদি অঞ্চলত গছ-গছনিৰ লগতে কিছু সংখ্যক ঘৰ দুৱাৰো ভাঙি পৰে। বিশেষকৈ জোনাই গালি অঞ্চলত স্কুল ঘৰ ভাঙি ধুমুহাত অধিক ক্ষতিগ্ৰস্ত হয়। জোনাই মহকুমাত কেইবাঠাইত বিদ্যুৎৰ তাঁৰ ছিঙি যোৱাৰ ফলত বিদ্যুৎ সেৱা অব্যাহত হৈ পৰিছে। অৱশ্যে কোনো লোক হতাহত হোৱাৰ খবৰ পোৱা নাই যদিও জোনাই উচ্চতৰ মাধ্যমিক বিদ্যালয় বাউণ্ডাৰী ৱালৰ লগতে প্ৰকাণ্ড গছজোপাই বিদ্যুৎৰ লাইনত পৰি যোৱাৰ ফলত খুঁটা উভালি পৰাত বিশেষকৈ তেলাম আৰু বাহিৰ জোনাই অঞ্চলতো বিদ্যুৎ সেৱা অব্যাহত থাকিব জোনাই মহকুমা বিদ্যুৎ বিভাগে জানিব দিছে। ইপিনে 3 দিনীয়াকৈ অনুষ্ঠিত হ'ব অসম বিধানসভাৰ অধিৱেশন। অসম বিধানসভা অধিৱেশনৰ দিন ধাৰ্য
তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব বিধানসভা অধিৱেশন 21, 22 আৰু 24 মেত অনুষ্ঠিত হ'ব অধিৱেশন প্ৰথম দিনা নৱনিৰ্বাচিত বিধায়কসকলৰ শপত গ্ৰহণ দ্বিতীয় দিনা ৰাজ্যপালৰ ভাষণ